গাইস, কি খবর? আজি আমি মিনি ব্লগ লৈ আহিছো। এইফালে কোৱা, লৈ আহিছো লৈ আহিছো কোৱা। আৰু মোৰ মায়ে আজি কোৱাচোন, মায়ে আজি চুলি ষ্ট্ৰেট কৰিছে নিজে নিজে। কি খবৰ আপোনালোকৰ? আশা কৰোঁ সকলো ভালেই আছে। আৰু তৎক্ষণাতে এটা মিনি ব্লগ আনো বুলি ভাবিলো আৰু আমাৰ কুলফিয়া আপোনালোকক হেই গাইজ কৈ দিছে আজি। এ কি হয় মামা, এ কি হয়? অঁ হেই গাইজ, ৱেলকাম বুলি কৈছো। ৱেলকাম, ইফালে কোৱা ৱেলকাম। মাম খালা নাই সুধিছো, মাম খালা, মাম মাম খালা কোৱা, নাই নাই উম্মা কৈ দিয়া, উম্মা উম্মা। আজি মই ভিডিঅ' কৰিছো, ভিডিঅ' কোৱা, ভিডিঅ' এই নাখায় ভিডিঅ'। বাই বাই, আমি এনেকে সময়খিনি পাৰ কৰি আছো এতিয়া। বাই বাই, আবালু।